আমাৰ এনেকুৱা লাগিল যেন ইয়াত সম্পূৰ্ণ এখন এটো গতানুগতিক এখন নাটক। এই আলোচনাত আমি কোনো কাৰণতে সন্তুষ্ট নহয়। গতানুগতিক বৈঠক, আমি অপমানবোধ কৰিছো, আসলতে অপমানবোধ আমি কৰিছো আজি তাৰিখত। আলোচনাৰ নামত আলোচনা, আমাৰ আলোচনাৰ নামত আলোচনা হৈ আছে আৰু আজি যিখন আলোচনা হল সেই আলোচনাত আমি সন্তুষ্ট নহয়। আলোচনাৰ নামত ভেকু ভাওনা, আলোচনাত তেওঁলোকে মাতিলে এইটো মাত্ৰ আমাক এটা ভেকু ভাওনা। আমি চাই আছো, আমি কৰি আছো, এইখিনি কথা ক'ব লাগে। আজি ইমান দূৰৰ পৰা তেখেতসকলে আমাক মাতিছে, একো কথা নাই, কোনো কথা নাই, আমাক এনেই মাতিছে আৰু এনেই আমি ইয়াৰ পৰা গুচি গৈ আছো। আমাৰ আলোচনাৰ নামত আলোচনা হৈ আছে আৰু আজি যিখন আলোচনা হ'ল সেই আলোচনাত আমি সন্তুষ্ট নহয়। অসমৰ পৰা বাট কৰি পাই দিল্লীলৈ যোৱা ছয় জনগোষ্ঠীয় নেতাৰ ক্ষোভৰ বিস্ফোৰণ এয়া। বিফল হ'ল কেন্দ্ৰীয় চৰকাৰৰে ছয় জনগোষ্ঠীয় নেতাৰ বৈঠক। বৈঠক বিফল হোৱাৰ পিছতেই ৰাজ্যৰ ভিন্ন ঠাইত জ্বলিল কেন্দ্ৰীয় জনজাতীয় পৰিক্ৰমা মন্ত্ৰী জুৱেল ওৰামৰ প্ৰতিকৃতি। জনজাতিকৰণ নহয়, অন্য সুবিধা প্ৰদানৰ পোষকতা কেন্দ্ৰীয় চৰকাৰৰ। আলোচনাৰ বাবে আমন্ত্ৰণ জনাই কথা কোৱাৰ সুযোগ নিদিয়া দল সংগঠনসমূহৰ প্ৰতিবাদৰ হুংকাৰ। 30 জুলাইত নতুন দিল্লীত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিব সংগঠনসমূহে। পৰৱৰ্তী সময়ত মুখ্যমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰীৰ হস্তক্ষেপতহে আলোচনাত বহিব বুলিও প্ৰকাশ কৰিছে বৈঠকত ভাগ ল'বলৈ গৈ অপমানিত হোৱা জনগোষ্ঠীয় সংগঠনসমূহে। 2014 চনৰ সাধাৰণ নিৰ্বাচনত নিৰ্বাচনী ইস্তাহাৰত ছয় জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা দিয়াৰ প্ৰতিশ্ৰুতি দিয়া বিজেপি চৰকাৰৰ ওলোটাখৰত অসন্তুষ্ট জনগোষ্ঠীয় সংগঠনসমূহ। দায়হৰা মন্তব্য কৰিছে কেন্দ্ৰীয় গৃহৰাজ্যমন্ত্ৰী কিৰেণ ৰিজিজুৱে। 4 বছৰে আগনবঢ়োৱা বিষয়টোৰ ক্ষেত্ৰত পুংখানুপুংখভাৱে পৰ্যবেক্ষণ কৰি আগবঢ়োৱা হৈছে কাৰণেহে বিলম্ব হৈছে বুলি মন্তব্য প্ৰকাশ কৰিলে বৈঠকত উপস্থিত থকা কিৰেণ ৰিজিজুৱে। আজি কেন্দ্ৰীয় চৰকাৰ 4 বছৰ হৈ গ'ল, অসম চৰকাৰ 2 বছৰ হৈ গ'ল, মডেল ডি কমিটি বনোৱাই দিয়াৰ 2 বছৰ হ'ল, এমাহ সময় তেখেতসকলে লৈছিলে, আৰু কিমান দিন এনেধৰণে কিমান দিন এই 6টা জনগোষ্ঠীক তেখেতসকলে বহুৱা বনাই থাকিব। এই হেতালি খেলা যিখন নাটক, এই নাটকখন কিন্তু আহি থকা দিনকেইটাত আপোনালোকক আমি আৰু চলাবলৈ নিদিম। বিধানসভাৰ নিৰ্বাচনৰ পূৰ্বে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে 6 জনগোষ্ঠীক জনজাতিৰ মৰ্যাদা প্ৰদান কৰিবলৈ প্ৰয়োজনীয় মডেলিটি প্ৰস্তুত কৰিবলৈ এখন কমিটি গঠন কৰিছিল। কমিটিৰ মুৰব্বী 3 বাৰ বদলি হ'ল, কিন্তু প্ৰস্তুত নহ'ল মডেলিটি। এনে সোপাঢিলা কৰ্মকাণ্ডই প্ৰমাণ কৰিছে জনজাতিকৰণ সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰৰ সদিচ্ছা কিমান। দিল্লীৰ পৰা কেমেৰা পাৰ্চন অভিজিৎ লস্কৰৰ সৈতে পাৰ্থজ্যোতি বৰা, নিউজ 18 অসম, নৰ্থ ইষ্ট।